মাঘৰ বিহুৰ কাৰণে ইয়াতে গাঁতটো খান্দিম বুলি ভাবিছোঁ, এতিয়া গাঁত খান্দিম। তো আপোনালোকে চাই থাকক, মাঘৰ বিহু আহিল মইনা, ইয়াতে খান্দিম ইয়াতে খান্দিম, ইয়াতে প্লাছ চিহ্ন বনাম, তাৰপিছত তাত মেজিটো বনাম, আপোনালোকে চাই থাকক। ফাইনেলি গাঁতটো খান্দি হৈছেগৈ, আৰু অলপ বাকী আছে, অলপ মিলাবলৈ বাকী আছে। তো এতিয়া খৰি আচলতে ফালি থোৱা আছে অলপখিনি, অলপ খৰি ফালি থোৱা আছে, তো বাকী এতিয়া এডাল ফালি শেষ কৰিব লাগে। ফাইনেলি মেজিটো বনাই কমপ্লিট হৈ গৈছে, দেউতা আৰু মই লগ খাই মেজিটো বনাই কমপ্লিট কৰিলোঁ। তো আপোনালোকে ভিডিঅ'টো আপোনালোকে দেখিছেই, তো এইটো হৈছে মেজিটো, বহুত বেছি ডাঙৰ নহয়। তো আমাৰ প্ৰত্যেকবাৰে এনেদৰে মেজিটো বনোৱা হয় আৰু ৰাতিপুৱা জ্বলোৱা হয়, আৰু লগতে আমাৰ ফেমিলি খানা এটা আয়োজন কৰা হৈছে, সেইফালে আমি থৈ লৈছোঁ। তো পলক দেখাই আছোঁ। তো গাইজ, ইয়াতে পূৰা ত্ৰিপাল তৰি ল'লোঁ, ত্ৰিপাল তৰি মেলি ইয়াত ধুনীয়াকৈ এতিয়া জুই ধৰা আছে, দেউতাই জুই ফুৰাই আছে, আৰু ইয়াতে আমাৰ খানা বনোৱা হ'ব, অলপ পিছতে খানা চানা বনোৱা হ'ব। গাইজ, এতিয়া ফাইনেলি চব্জি আৰু ভাত এইবিলাক চাটনি টানি এইবিলাক বনাই হৈ গ'ল, এতিয়া মাংসটো বনাই আছোঁ মই। মাংস বনোৱা পাল আজি মোৰ পৰিছে, তো মাংস বনাই আছোঁ, তো অলপ পিছতে খাবলৈ হৈ যাব। তো ফাইনেলি এতিয়া খাবলৈ আমাৰ আৰম্ভ হৈ গৈছে, এতিয়া মায়ে বাঢ়ি আছে, বহা পৰ্ব চলি আছে, এতিয়া ফচল বহি আছে, ফচল হাই কৈ দিয়া, তুমি খাবা নি, কি খাবা, ভাত আৰু পনীৰ খাবা, মাংস নোখোৱা, কেলৈ হাঁহিছা, কেলৈ হাঁহিছা, কেলৈ হাঁহিছা, গুড মৰ্ণিং সকলোকে। এতিয়া বাজিছে চাৰে তিনিটা, মাঘী বান্ধিব লাগে, আৰু মাঘী বান্ধিব লাগে মানে আপোনালোকে যিসকলে জানে ভাল কথা, আৰু যোনে যোনে নাজানে তেখেতলোকক কৈছোঁ, গছবিলাক বান্ধি দিয়া হয় যাতে গছবিলাক ভালে থাকে, যিবোৰ গছ গুটি লগা গছ সেইবিলাক গছত বান্ধিব লাগে, গছবিলাকে ফল ফলবোৰ ভালদৰে দিয়ে, ভৰপূৰ হৈ লাগে, সেইকাৰণে দিয়া হয়, যিসকলে নাজানে। আৰু এইটো কাম কৰিবই লাগে, এইটো কথা এতিয়া নহয়, আগৰ বহুত পূৰ্বৰ দিনৰ পৰা চলি আছে, এনেকৈ ৰছী লৈ বান্ধিব লাগে। আচলতে এই মাঘী সদায় শেষ ৰাতিত বান্ধিব লাগে, আনিছোঁ লগতে লৈ আনিছোঁ। আৰু ইয়াৰ পিছতে মই গা ধুবলৈ যাম, আৰু গা ধুই মেলি মেজিটো জ্বলাম। আপোনালোকে চাই লওক, এইদৰে বান্ধি লয় শেষ ৰাতি, বান্ধি মেলি শেষ হয়, বা সকলো যিবোৰ গছ গুটি লগা গছ, সকলো গুটি লগা গছ বান্ধি মেলি শেষ কৰি তাৰপিছত মেজি জ্বলোৱা হয়। ফাইনেলি গা পা ধুই মেলি আজৰি হৈ আহিলোঁ, এতিয়া মেজি জ্বলাবলৈ আহি আছোঁ।
হয় বহুত ঠাণ্ডা লগতে পিঠা পনা আগবঢ়াই দিবলৈ লৈ আহিছোঁ অগ্নিদেৱতাৰ বল বাহিল কেঁচাই বগাই হংকি নিব লাগে জয় হৰি ব্লা জয় ৰাম ব্লাহিল অগ্নিদেৱতাৰ বল বাহিল কেঁচাই বগাই হংকি নিব লাগে হে হে আমাৰ মেজি জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল জ্বলি গ'ল যথেষ্টখিনি জ্বলি গ'ল এতিয়া ভাল লাগিছে কাৰণ বৰষুণত এটি গোটেই খৰি শেষ হৈ গৈছে এতিয়া ফাইনেলি জ্বলি গ'ল তো ভাল লাগিছে বহুত বেছি ভাল লাগিছে আৰু এনেদৰে আপোনালোকক সকলোকে মই ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা যাচিছোঁ তো আপোনালোকে কুশলে থাকক সুস্থ থাকক আৰু 1 জানুৱাৰীতকৈ বেছিকৈ এইটো পালন কৰক মেজিটো ইমান ধুনীয়াকৈ জ্বলিছে ইমান ধুনীয়া লাগিছে ইমান ভাল লাগিছে আৰু বিশেষকৈ মই এটা কথা কৈ থওঁ আপোনালোকে 1 জানুৱাৰী খোৱাতকৈ এই মাঘ বিহু ভালদৰে উদযাপন কৰক আৰু যিসকলে জানে সেয়াতো ভাল কথা আৰু অহা প্ৰজন্মক ভালদৰে শিকাওক মা দেউতাই আমাক যিখিনি শিকাইছে আমি তেনেদৰে কৰি গৈছোঁ আৰু এতিয়াও বৰ্তমানো মা দেউতাই আমাৰ লগতে কৰিও আছে তাৰপিছতো আমি ইয়াক অব্যাহত ৰাখিম তো বিশেষকৈ মই ভাবোঁ মানে মোৰ ফালৰ পৰা কৈছোঁ বহুত ল'ৰা ছোৱালীয়ে জানে এইটো কথা কোৱা নাযায় চবেই নাজানে কিন্তু যিসকলে নাজানে মাক দেউতাকৰ এটা কথা যে আপোনালোকে ভালদৰে কথাখিনি শিকাওক বুজাওক যাতে এই পৰম্পৰা হেৰাই নাযায় সকলোকে হেপী ভোগালী বিহু আন্তৰিক শুভেচ্ছা যাচিছোঁ আৰু এটা কথা ভিডিঅ'টোৰ লগতে কৈ থওঁ পিঠা পনা খাবলৈ মাতিব কিন্তু দেই